নমস্কাৰ। এই ভিডিঅ'টিত আমি আমাৰ স্কলাৰশ্বিপৰ লগত জড়িত বিভিন্ন প্ৰশ্ন যিবোৰ থাকে তাৰ বিষয়ে কিছু কথা আলোচনা কৰিম। আমি বিশেষকৈ দেখিবলৈ পাওঁ আমাৰ ফৰ্ম ফিল আপ কৰিব যাওঁতে এপ্লিকেশ্যন লৈ কিনে আমাৰ মনত বিভিন্ন ধৰণৰ প্ৰশ্ন আমাৰ ৰেজ হয়। আমি কোন স্কিম এপ্লাই কৰিম, আমি এলিজিবল হয় নে নহয়, এই ধৰণৰ প্ৰশ্ন কিছু প্ৰশ্ন আমি আজি আলোচনাৰ কাৰণে এই ভিডিঅ'টিত লৈছোঁ। প্ৰথম প্ৰশ্নটো হ'ল, বহুত ছাত্ৰ ছাত্ৰীয়ে প্ৰশ্ন কৰি থাকে যে who are eligible to apply for the scholarship scheme, যে আমি এপ্লাই কৰিব পাৰোঁ নে নোৱাৰোঁ। মই অমুক কেটেগৰী হয়, মই জেনেৰেল কেটেগৰী, মই SC হয়, ST হয়, মোৰ কাৰণে কি স্কলাৰশ্বিপ আছে চ' এই ধৰণৰ প্ৰশ্ন আমাৰ বিশেষকৈ মনত আহে। চ' সেইবোৰ ইয়াত উত্তৰ দিবলৈ যাওঁতে মই কওঁ যে ডিপেণ্ড কৰে আপুনি কোন স্কলাৰশ্বিপৰ কাৰণে এপ্লাই কৰি আছে। আপোনাৰ কিছুমান স্কলাৰশ্বিপ আছে, ধৰি লওক অকল SC সকলৰ কাৰণে, SC ছাত্ৰ ছাত্ৰীৰ কাৰণে। তাত আমি বেলেগ কেটেগৰী ষ্টুডেণ্টে এপ্লাই কৰিব নোৱাৰে। চ' ইট ডিফাৰ্ছ ফ্ৰম স্কিম টু স্কিম। আপুনি কি এপ্লাই কৰিছে সেইটো প্ৰথমে চাই ল'ব। সেই গাইডলাইনছখিনি যিটো ৱেবছাইটত এভেইলেবল থাকে scholarships.gov.in, তাতে আপোনালোকে ভালকৈ পঢ়ি ল'ব যে আপুনি এলিজিবল হয় নে নহয়। চ' আপুনি ইয়াত দেখিছে, ইয়াতে বিভিন্ন ধৰণৰ স্কিমৰ কথা কোৱা হয়, লগতে ইয়াত গাইডলাইনছখিনি দিয়া হয়। চ' এইখিনি আপোনালোকে পঢ়ি ল'ব যে ইউ আৰ এলিজিবল অৰ নট। তাৰপিছত আমাৰ আহি গ'লোঁ যে how can the student apply online for scholarship hosted on the নেশ্যনেল স্কলাৰশ্বিপ পৰ্টেল। আমি এপ্লাই কেনেকৈ কৰিম, আমি নিজে কৰিব পাৰিম, কলেজে কৰি দিয়ে। চ' সেইটো একচুৱেলি কি ধৰণে হয়। চ' ইয়াতে কোৱা হৈছে যে আমাৰ যিটো পৰ্টেল আছে স্কলাৰশ্বিপৰ, নেশ্যনেল স্কলাৰশ্বিপ পৰ্টেল, যিটো গভৰ্ণমেণ্টে কণ্ট্ৰল কৰে, তাত দুই ধৰণৰ কেটেগৰী স্কলাৰশ্বিপ থাকে, প্ৰি মেট্ৰিক আৰু পষ্ট মেট্ৰিক, মানে মেট্ৰিক পৰীক্ষাৰ আগত বা মেট্ৰিক পৰীক্ষাৰ পিছত পাব লগা স্কলাৰশ্বিপ। চ' এই গোটেইখিনি আপোনালোকে যিটো পৰ্টেলে দিয়া হৈছে, মেনশ্যন কৰি দিয়া হৈছে www.scholarship.gov.in, ইয়াত যদি যায় আপোনালোকে ইয়াতে সবিশেষ কথা ইয়াত গম পাব। প্ৰথমে আপোনালোকে এজ এ ফ্ৰেছ কেণ্ডিডেট, প্ৰথমবাৰ যদি এপ্লাই কৰি আছে, মানে আমি যদি ফ্ৰেছলি এপ্লিকেশ্যন কৰি আছোঁ, আমি হোম পেজ খুলিব লাগিব, যিটো মই আগৰ ভিডিঅ'টোত কৈছোঁ, আৰু লগতে তাত থকা যিটো নিউ ইউজাৰ বুলি এটা ওলাই থাকে, তাত গৈ ক্লিক কৰিব লাগিব, নিউ ৰেজিষ্ট্ৰেশ্যনত। চ' এইখিনি গোটেইখিনি তাত ডিটেইলছ দিয়া থাকে, ইনষ্ট্ৰাকশ্যন দিয়া থাকে, সেইখিনি পঢ়ি আপোনালোকে ৰেজিষ্ট্ৰেশ্যন কৰাৰ পিছত যিটো মোবাইল নম্বৰ দিব, তাত এটা এপ্লিকেশ্যন ID বা এপ্লিকেশ্যন নম্বৰ পাব, লগতে পাছৱৰ্ড আপোনালোকক দিয়া হ'ব। আৰু পাছৱৰ্ড বিশেষকৈ আপোনাৰ বেছিকৈ ডেট অফ বাৰ্থহে থাকে। তাৰপিছত আপোনাৰ যিটো ইউনিক এপ্লিকেশ্যন ID পাব, আইডিখিনি ভালকৈ ছেভ কৰি ৰাখি ল'ব, কাৰণ প্ৰত্যেকবাৰে আপোনাৰ যদি লগ ইন কৰিব বিচাৰে এই IDৰ প্ৰয়োজন হ'ব। চ' ইয়াত আপোনালোকে দেখিছে ফটোত যে নিউ ইউজাৰ ক্লিক ফৰ ৰেজিষ্ট্ৰেশ্যন, নিউ ৰেজিষ্ট্ৰেশ্যন আমি ক্লিক কৰিব লাগিব এজ এ নিউ ইউজাৰ। আৰু যদি অল্ড ইউজাৰ হয় আমি লগ ইন কৰিব পাৰোঁ। এবাৰ ৰেজিষ্টাৰ কৰাৰ পিছত আৰু ৰেজিষ্ট্ৰেশ্যন কৰিব নালাগে, নেক্সট টাইম আপোনালোকে ডাইৰেক্ট লগ ইন কৰিলে হ'ল ইউজিং দ্য এপ্লিকেশ্যন ID। চ' এই ধৰণে আমি এই যিটো ব্যৱস্থা মানে নেশ্যনেল স্কলাৰশ্বিপ স্কিমৰ গুগল প্লে ষ্টৰত আমি এপো ডাউনলোড কৰি ল'ব পাৰোঁ, বা উমং এপৰ দ্বাৰা আমি স্কলাৰশ্বিপৰ কাৰণে এপ্লাই কৰি লগ ইন কৰি এপ্লাই কৰিব পাৰোঁ। তাৰপিছত বহুতে এইটো ৰিনিউ কৰে, যিহেতু আমি জানো প্ৰত্যেক বছৰে আমি ৰিনিউ কৰিব লগা হয়, নতুনকৈ কিছুমান তথ্য তাত দিব লগা হয়। ত' ৰিনিউ একেধৰণৰ হয়। তাতে লগ ইন পেজত আপোনালোকে যদি চাই, এটা ড্ৰপ ডাউন লিষ্ট থাকে, লিষ্টত আপুনি কোন বছৰৰ কাৰণে ৰিনিউ কৰি আছে, কোন বছৰ মানে আপোনাৰ এপ্লিকেশ্যন আছিলে, এইখিনি ইয়াত মেনশ্যন কৰি দিয়া থাকে। ইয়াত ক্লিক কৰিলে আপোনালোকৰ ডিটেইলছ ওলাই যাব। তাৰপিছত আৰু এটা প্ৰশ্ন আমাৰ মনত আহে যে কেন দ্য এপ্লিকেণ্ট এডিট ইনফৰমেশ্যন অলৰেডি ছেভড এণ্ড আপ টু হাউ মেনি টাইম। আপোনালোকে যদি কিবা ইনফৰমেশ্যন এডিট কৰিব বিচাৰে, কিবা যদি বেংক নাম্বাৰে হওক বা একাউণ্ট নম্বৰে হওক বা মোবাইল নম্বৰে হওক এডিট কৰিব বিচাৰে, সেইটো সুবিধাটো আছে নে নাই। এই সুবিধাটো আছে যেতিয়ালৈকে আপোনালোকে ফাইনেল ছাবমিট নকৰে। আমাক তাত এপ্লাই কৰোঁতে আপোনালোকে দেখিব যে ছেভ ড্ৰাফ্ট বুলি থাকে। ড্ৰাফ্ট মানে আপুনি বাৰে বাৰে ড্ৰাফ্টটো খুলি আপোনাৰ এডিট কৰিব পাৰে। বাট ওৱান্স ইউ ফাইনেলি ছাবমিট দ্য এপ্লিকেশ্যন, এবাৰ যদি এপ্লিকেশ্যন ছাবমিট হৈ গ'ল আৰু তাৰপিছত যদি ইনষ্টিটিউটে ভেৰিফাই কৰি দিলে, তেতিয়া কিন্তু আপোনালোকে কোনো ধৰণৰ এডিটিং কৰিব নোৱাৰিব। চ' আপোনালোকে লগ ইন কৰি ৰেজিষ্টাৰ কৰোঁতে ছেভ কৰাৰ পিছতো আপোনালোকে ছেভ ড্ৰাফ্টে কৰিব। যদি কিবা থাকি যায়, তেনেকুৱা ধৰণৰ ডাউট যদি থাকে, চেক কৰিবলগীয়া হয় পিছলৈ, তেতিয়া কিন্তু ফাইনেল ছাবমিট নকৰিব। ত' ইয়াত কোৱা হৈছে which field can the applicant edit before final submission, কোনবোৰ ফিল্ড আপোনালোকে এডিট কৰিব পাৰে। সকলো ধৰণৰ ফিল্ড এডিট কৰিব পাৰে এক্সেপ্ট দ্য ৰেজিষ্ট্ৰেশ্যন ডিটেইলছ। ৰেজিষ্ট্ৰেশ্যন ডিটেইলছত আপোনালোকে যিটো প্ৰভাইড কৰা হ'ব, এইখিনি আপোনালোকে এডিট কৰিব নোৱাৰে বিফৰ ফাইনেল ছাবমিশ্যন। চ' ফাইনেল ছাবমিশ্যনৰ আগত বাকী ফিল্ডখিনি কিন্তু আমি এডিট কৰিব পাৰোঁ। চ' what do the applicant observe some information in the online application need modification, মই যিটো আগত ক'লোঁ, কিবা ইনফৰমেশ্যন যদি আপোনালোকে এপ্লাই কৰিলে, অলৰেডি ফাইনেল ছাবমিটো কৰিলে, তাৰপিছত দেখিলে যে ভুল হৈ আছে,
কাৰোবাৰ হয়তো নাম ভুল হ'ব পাৰে, বেংক একাউণ্ট ডিটেইলছ ভুল হ'ব পাৰে, তেতিয়া কিন্তু ইমিডিয়েটলি আপোনালোকৰ যিটো ইনষ্টিটিউটৰ নডেল অফিচাৰ বা অফিচৰ যিজনে ইয়াৰ লগত ডিল কৰে তেওঁক কণ্টেক্ট কৰিব আৰু ক'ব যে আপোনালোকৰ যিটো ভেৰিফিকেশ্যন ৰিকুৱেষ্ট সেইটো ডিফেক্টিভ কৰি তেওঁ মাৰ্ক কৰি দিয়ে। কাৰণ ডিফেক্টিভ কৰাৰ লগে লগে আপোনালোকে আকৌ ফ্ৰেছলি এপ্লাই কৰিব পাৰিব বা এপ্লাই কৰাৰ সুবিধাখিনি পাব। চ' সেইটো খুব ইম্পৰ্টেণ্ট হয় কিন্তু। চ' হোৱাট শুড দ্য এপ্লিকেণ্ট ডু ইফ চাম পাৰ্টিকুলাৰ স্কলাৰশ্বিপ স্কিম আৰ নট ভিজিবল? যদি আপোনালোকে এইটো স্কলাৰশ্বিপ বিচাৰি আছে কিন্তু এই পৰ্টেলত ভিজিবল নহয়, তেতিয়াহ'লে আপোনালোকে চাব যে আপোনালোক এই স্কলাৰশ্বিপৰ কাৰণে এলিজিবল হয় নে নহয়। যদি SC স্কলাৰশ্বিপ হয় তেতিয়া OBC ষ্টুডেণ্ট তাৰ কাৰণে এলিজিবল হ'ব নোৱাৰে। একেধৰণে যদি বেলেগ কিবা স্কলাৰশ্বিপ হয়, ছিংগল গাৰ্ল চাইল্ড হয়, বাকী কিন্তু ষ্টুডেণ্ট ইয়াৰ কাৰণে এলিজিবল হ'ব নোৱাৰে। চ' এইখিনি এপ্লাই কৰাৰ আগতে সেইকাৰণে মই কৈছিলোঁ যে গাইডলাইনখিনি আপোনালোকে ভালকৈ পঢ়ি ল'ব। আৰু যদি কিবা বিসংগতি দেখে বা আপোনালোকে যদি ভাবে যে আপোনালোক এলিজিবল হয় কিন্তু স্কলাৰশ্বিপটো তাত ওলাই থকা নাই, তেতিয়াহ'লে আপোনালোকে যিটো নডেল অফিচাৰ হ'ব তেওঁক কণ্টেক্ট কৰিব। আৰু ইয়াত ডিটেইলছখিনি আপোনালোকে ৱেবছাইটত বা যিটো আমাৰ ৱেবছাইট দিয়া থাকে তাতে দিয়া হয়। কণ্টেক্ট ডিটেইলছ অফ নডেল অফিচাৰ আপোনালোকে ইয়াত মানে যদি আপোনালোকে ৱেবছাইট দেখে, ৱেবছাইটটো খুলি লয়, এতিয়া আপোনালোকে চাব পাৰিব। মই অলপ পিছত ৱেবছাইটটো খুলি আপোনালোকক দেখাই আছোঁ। চ' তাৰপিছত আমি চাই লওঁ যে আৰু কেনেকুৱা ধৰণৰ প্ৰশ্ন থাকে। চ' হোৱাট শুড দ্য এপ্লিকেণ্ট ডু ইফ স্কুল ইজ নট ভিজিবল? না আপোনালোকৰ যিটো স্কুল কলেজ ইনষ্টিটিউট পঢ়ি আছে এই নাম যদি তাত নাথাকে, তেতিয়াহ'লে এইটো বহুত কাৰণত হ'ব পাৰে। তেওঁলোকে হয়তো কলেজে যদি ডিটেইলছ কৰ্চখিনি যদি আপডেট নাই কৰা, তেতিয়াও হয়তো কি হয় স্কলাৰশ্বিপ পৰ্টেলত এই ইনষ্টিটিউটৰ নাম নোলায়। চ' তেনেকৈ আপোনালোকে ইনষ্টিটিউটৰ লগত যোগাযোগ কৰি তেওঁলোকক জনাই দিব যে আপোনালোকৰ ইনষ্টিটিউটৰ নাম ইয়াতে শ্ব' নাই কৰা। কেন এন এপ্লিকেণ্ট এডিট হিজ ৰেজিষ্ট্ৰেশ্যন ডিটেইল? চ' ৰেজিষ্ট্ৰেশ্যন ডিটেইল মানে আপোনালোকৰ যিটো এপ্লিকেশ্যন আইডিয়ে হওক বা তেনেকুৱা ধৰণৰ ৰেজিষ্ট্ৰেশ্যনৰ যিটো ডিটেইল আপোনালোকৰ নাম, তাৰপিছত ডেট অফ বাৰ্থ, সেই ফোন নম্বৰ, ইমেইল ID সেইটো কিন্তু আপোনালোকে এডিট কৰিব নোৱাৰে। সেইটো এবাৰ ৰেজিষ্ট্ৰেশ্যন কৰোঁতেহে আপোনালোকে দিব পাৰে। চ' বাকী কিন্তু আপোনালোকে ছেভ ড্ৰাফ্ট কৰালৈকে এডিট কৰিব পাৰিব। আৰু কেনেকুৱা আপোনাৰ প্ৰশ্ন হয় যে উইচ ফিল্ড ইন দ্য এপ্লিকেশ্যন মেণ্ডেটৰী? কোনবোৰ ফিল্ড আমি ফিল আপ কৰিবই লাগিব কম্পালচৰি? যিবোৰ ৰেড এষ্ট্ৰিক ইয়াত আপোনালোকে লিখি দিয়া হৈছে যে যিবোৰত আমাৰ ৰেড এনেকুৱা এটা মাৰ্ক থাকে, ষ্টাৰ মাৰ্ক নিচিনা থাকে, সেইবোৰ মেণ্ডেটৰী কম্পালচৰি বাঞ্ছনীয় ফিল্ড হয়। চ' ডাজ দ্য এপ্লিকেণ্ট হেভ টু ফিল আপ এন অনলাইন এপ্লিকেশ্যন ওৱান ছিটিং? চ' এনেকুৱা আমাৰ প্ৰশ্ন মনত উদয় হয় যে আমি কি এবাৰতে এপ্লিকেশ্যন ফৰ্ম ফিল আপখিনি কমপ্লিট কৰিব লাগিব? নালাগে। কাৰণ আপোনালোকে বহুতবাৰ কি হয় আমাৰ ডকুমেণ্টছ ৰেডি নাথাকে, কিছুমান ইনফৰ্মেশ্যন আমি নাজানো। চ' এই সময়ছোৱাত আপোনালোকে যিখিনি ফিল আপ কৰিছে সেইখিনিকে আপোনালোকে ছেভ ড্ৰাফ্ট হিচাপে ৰাখি থ'ব। কাৰণ অন্যথা আপুনি আকৌ এবাৰ যদি ছেভ ড্ৰাফ্ট নকৰে আপুনি আকৌ নতুনকৈ ষ্টাৰ্ট কৰিব লাগিব। চ' টু এভইড ডেট আপোনালোকে ছেভ ড্ৰাফ্টখিনি ভালকৈ ৰাখি থ'ব। ছেভ ড্ৰাফ্ট বুলিহে ৰাখি থ'ব। চ' হোৱাট আৰ দ্য মেণ্ডেটৰী ডকুমেণ্ট? আকৌ এটা প্ৰশ্ন, কি ডকুমেণ্ট লাগে? এই ডকুমেণ্টখিনি আকৌ ডিফাৰেণ্ট হয়, কাৰণ বিভিন্ন স্কিমৰ লগত বেলেগ বেলেগ ধৰণৰ ডকুমেণ্ট লাগিব। এতিয়া কিছুমান স্কিম যেনেকুৱা ঈশান উদয় স্কিমত আপোনাৰ পেৰেণ্টছৰ ইনকাম বিল' 4.5 লাখ হ'ব পাৰে, কিন্তু SC আৰু OBC মানে যিবোৰ স্কলাৰশ্বিপ তাত আমাৰ পেৰেণ্টছৰ ইনকাম 2.5 লাখৰ বিল' হ'ব লাগিব ন, কম হ'ব লাগিব। তাৰ কাৰণে আপোনালোকে ইনকাম চাৰ্টিফিকেট লাগিব, ডমিচাইল চাৰ্টিফিকেট লাগিব, আধাৰ কাৰ্ড লাগিব, আপোনালোকৰ এডুকেশ্যন মাৰ্কশ্বিট লাগিব, এডমিট কাৰ্ড বা ৰেজিষ্ট্ৰেশ্যন কাৰ্ড, বা কিছুমানত আপোনাৰ ডেট অফ বাৰ্থৰ প্ৰমাণ লাগিব। চ' সেইবোৰ গোটেইখিনি আপোনালোকে ৰেডি কৰি প্ৰথমে ৰাখি থ'ব। আৰু যদি কাষ্ট হয় কাষ্ট চাৰ্টিফিকেট লাগিব, আৰু যদি PWD মানে ডিচেবিলিটি থকা সেইটো চাৰ্টিফিকেট লাগিব, ছিংগল গাৰ্ল চাইল্ড হ'লে কম্পিটেণ্ট অথৰিটিৰ দ্বাৰা লিখি দিয়া প্ৰমাণপত্ৰ লাগিব। চ' এইবোৰ গোটেইখিনি আপোনালোকে ৰেডি কৰি থ'ব। আৰু লগতে বেংক একাউণ্ট ডিটেইলছটো খুবেই প্ৰয়োজনীয়। আপোনালোকে চাব যে IFSC কোড, একাউণ্ট ডিটেইলছ, IFSC কোড গোটেইবোৰ ভালকৈ বেংকৰ নাম একেবাৰে শুদ্ধকৈ ইয়াত পূৰণ কৰা হৈছে। চ' ইট ইজ এডভাইজ টু মেইনটেইন দ্য ছেম বেংক একাউণ্টছ। আপোনালোকে 3 বছৰ বা 4 বছৰ যিমান বছৰ স্কলাৰশ্বিপ পায় আপোনালোকে লক্ষ্য কৰিব যে সেইটো চেঞ্জ যাতে নহয় বা একেটা একাউণ্ট নম্বৰ ইউজ কৰে। আৰু নিজৰ একাউণ্ট নম্বৰ দিয়াটো সেইকাৰণে খুবেই প্ৰয়োজনীয় বুলি ইয়াত কোৱা হৈছে। আৰু লগতে আপোনাৰ একাউণ্ট আধাৰ লগত লিংক হ'ব লাগিব। চ' এইবোৰ কথা বিশেষ গাইডলাইনছখিনিত আপোনালোকে পাই যাব। আৰু সেইকাৰণে পষ্ট মেট্ৰিক যিবোৰ স্কলাৰশ্বিপ বা কলেজীয়া ছাত্ৰ ছাত্ৰীৰ কাৰণে যিবোৰ স্কলাৰশ্বিপ থাকে সেইটো নিজৰ নামত হোৱাটো বাঞ্ছনীয় হয়, সেইটো কম্পালচৰি হয়। কিন্তু প্ৰি মেট্ৰিক মানে বিল' মেট্ৰিকৰ যিটো স্কলাৰশ্বিপ তাৰ কাৰণে গাৰ্জেনৰ একাউণ্ট নম্বৰ দিলেও সেইটোৱে প্ৰয়োজনীয় হয় বুলি ইয়াত কোৱা হৈছে। চ' আৰু যদি কিবা কাৰণত একাউণ্ট চেঞ্জ কৰিব লগা হ'ল, বেংক চেঞ্জ মানে একাউণ্ট নম্বৰ চেঞ্জ কৰিব লগা হ'ল, তেতিয়া আপোনালোকে চেঞ্জ কৰাৰ প্ৰভিজন আছে নে নাই? চ' এই প্ৰভিজনখিনি তাত দিয়া থাকে। চ' যদিও কোৱা হয় যে একেটাই বেংক একাউণ্ট মেইনটেইন কৰিব, বিভিন্ন কাৰণত চেঞ্জ কৰিব লগা হ'ব পাৰে, তেতিয়া কিন্তু আপোনালোকে এই যিটো লগইন পেজ, লগইন কৰাৰ পিছত আপোনালোকে লেফ্ট হেণ্ড ছাইডত দেখিব আপডেট বেংক একাউণ্ট নাম্বাৰ, আপডেট মোবাইল নাম্বাৰ।
সো ইয়াতে দিয়া হৈছে ন আপডেট বেংক একাউণ্ট নাম্বাৰ। সো এই ধৰণৰ কথা আপোনালোকে লগইন কৰাৰ পিছত ইয়াত দেখিব। সো এইখিনি আপডেট কৰিব পাৰে। আৰু কেতিয়াবা কি হয় আপোনাৰ কোৰ্চ ডিসপ্লে নহয় ন, ধৰি লওক আপোনালোকে MA কৰি আছে, MA ইন ইংলিছ অনাৰ্ছ, সো সেইটো ডিসপ্লে নহয়, কিবা কাৰণত নহ'ব পাৰে যদি আপোনালোকে ইনষ্টিটিউটে আপডেট নাই কৰা। সো এইখিনি আপোনালোকে ইনষ্টিটিউটৰ লগত ইমিডিয়েটলি কণ্টেক্ট কৰি ল'ব। সো লগতে আৰু এটা প্ৰশ্ন দিয়া হৈছে ন, হাউ ডাজ দ্য এপ্লিকেণ্ট ন' দ্য নেম অফ এন নডেল অফিচাৰ কোন হয়, আপোনালোকক কোন অফিচাৰজনে এইখিনি ডিল কৰি আছে ন, ডিষ্ট্ৰিক্টতে হওক বা ষ্টেটতে হওক, এইখিনি গোটেই ইনফৰমেশ্যন আপোনালোকে যদি লগইন পেজ মানে আমাৰ যিটো হোম পেজত যিটো ছাৰ্ভিচেছ অপশ্যন, ছাৰ্ভিচ বুলি এটা অপশ্যন ওলায়, মই ইয়াত দেখাব বিচাৰিছিলোঁ আপোনালোকক, যদি স্ক্ৰীন আপোনালোকে দেখি আছে, এটা ইয়াত আছে যে ছাৰ্ভিচেছত আপোনালোকে দেখিব গোটেইখিনি ইয়াত আছে। আপোনালোকক বহুতখিনি ছাৰ্ভিচ দিয়ে, স্কিম এলিজিবিলিটি আপোনালোকে হয় নে নহয় ইয়াত চেক কৰিব পাৰে। তাৰপিছত স্কিম ৱাইজ নডেল অফিচাৰ কোন কোন আছে ন, আপোনালোকৰ নডেল অফিচাৰ কোন হ'ব পাৰ্টিকুলাৰ আপোনালোকৰ যিটো স্কিম হয় বা ডিষ্ট্ৰিক্ট বা আপোনালোকৰ ষ্টেটৰ। চ' গোটেইখিনি ISSC কোড। চ' ইয়াতে যিটো ছাৰ্ভিচ বুলিও আপোনাৰ অপশ্যন পাব, তাত কিন্তু গোটেইখিনি ইয়াত দিয়া হৈছে, আপোনালোকে এইটো ইউজ কৰিব পাৰে। তাৰপিছত আমি আহিলোঁ আৰু কিছুমান প্ৰশ্ন থাকে। চ' এইখিনি হৈ গ'ল নডেল অফিচাৰ। আপোনালোকৰ ষ্টেটাছ কি আছে ন, এপ্লিকেশ্যনৰ ষ্টেটাছ কি হয়, কোন পৰ্যায়ত আছে, সেইটো চেক কৰাৰ কাৰণে আপোনালোকে আকৌ এই পেজ লগইন কৰিব। যিহেতু এতিয়া ইতিমধ্যে আপোনালোকে ৰেজিষ্টাৰ কৰিলে, ডাইৰেক্ট এপ্লিকেশ্যন ID ইউজ কৰি লগইন কৰিব পাৰিব। আৰু তাত যিটো চেক ইউৰ ষ্টেটাছ অপশ্যন থাকে, সেই অপশ্যনত গৈ ক্লিক কৰিব। চ' হাউ টু ভিউ দ্য ডিটেইলছ অফ পাৰ্টিকুলাৰ স্কিম ন, সেইটো এটা প্ৰশ্ন ইম্পৰ্টেণ্ট হয় যে মই ডিটেইলছ ক'ত গম পাম ন, মই পাৰ্টিকুলাৰ স্কিমৰ কাৰণে এলিজিবল হয় নে নহয়, এই স্কিমৰ অধীনত মই কিমান টকা পাম। চ' গোটেইখিনি আপোনালোকে এই যিটো মই ক'লোঁ হোম পেজ আমাৰ scholarship.gov.in, তাতে গ'লে আপোনালোকে দেখিব, যিটো আপোনালোকে স্কিম ক্লিক কৰিব যেতিয়া, তাতে আপোনালোকৰ গাইডলাইন বুলি এটা PDF পেজ ওলাই থাকে। সেইখিনি যদি আপুনি ক্লিক কৰি লয়, ডাউনলোড কৰি লয়, ইউ উইল গেট অল দ্য ইনফৰমেশ্যন। তাৰপিছত প্ৰশ্ন হয় যে হাউ টু অভাৰকাম দ্য প্ৰব্লেম অফ লগইন ইন কেছ দ্য এপ্লিকেণ্ট হেজ ফৰগটেন দ্য পাছৱৰ্ড। আমি বহুতবাৰ আমাৰ ষ্টুডেণ্টৰ লগত সেইটো সমস্যা হয় ন, আমি পাছৱৰ্ড লিখি নাৰাখোঁ, বা বেছিভাগে আমি কি কৰোঁ, ইণ্টাৰনেট কেফেত আমি ৰেজিষ্টাৰ কৰোঁ বা এপ্লাই কৰোঁ, এই সময়ত পাছৱৰ্ড আমাৰ মনত নাথাকে, কেফেৰ গৰাকীজনে আমাৰ পাছৱৰ্ড নিদিয়ে। তেতিয়া আপোনালোকে চাব এই পেজতে ৰিকভাৰ পাছৱৰ্ডত ফৰগট পাছৱৰ্ড বুলি এটা অপশ্যন থাকে। এই অপশ্যনটো ক্লিক কৰাৰ লগে লগে যদি আপুনি ছেলেক্টিং দ্য অপশ্যন দ্য এপ্লিকেণ্ট গো টু ফৰগট পাছৱৰ্ড পেজ ন, এণ্ড হেভ টু টাইপ এপ্লিকেশ্যন ID, যিটো এপ্লিকেশ্যন ID আপোনালোকে যিহেতু মোবাইলত মেছেজ হিচাপে পায়, সেইটো এপ্লিকেশ্যন ID আপোনালোকে টাইপ কৰি যিটো কেপচা দিয়া হ'ব, সেইটো কোডটো ইয়াতে ভৰাই দিলে, আৰু লগতে আপোনালোকৰ ডেট অফ বাৰ্থটো এই যিটো স্ক্ৰীন পপ আপ এটা ওলাব যে সেইটো ডেট অফ বাৰ্থ বিচাৰিব, সেইটো দিয়াৰ পিছত আপোনালোকে এটা OTP পাব, আৰু এই OTP ইউজ কৰি নতুন পাছৱৰ্ড জেনেৰেট কৰি ল'ব পাৰে। তাৰপিছত আমাৰ প্ৰশ্ন হ'ল ফ্ৰেছ এপ্লিকেশ্যনত কি হ'ব ন, যদি আপোনালোকে প্ৰথমবাৰ এপ্লিকেশ্যন কৰিছে, আপোনালোকে দেখিছে ফৰগট পাছৱৰ্ড নোলায়, আৰু যদি ৰিনিউৱেল এপ্লিকেশ্যন হয় তেতিয়া ৰিকভাৰ পাছৱৰ্ড বুলি এটা অপশ্যন ইয়াত ওলাই থাকে। চ' আৰু যদি আপোনালোকে এপ্লিকেশ্যন ID হেৰাই দিলে, কিবা কাৰণত আপোনালোকৰ মোবাইল বেয়া হ'ল বা ফৰ্মেট হৈ গ'ল ন, এপ্লিকেশ্যন ID আমাৰ হেৰাই থাকিব পাৰে। তাতো এটা অপশ্যন এটা আছে যে ইন কেছ দ্য এপ্লিকেণ্ট ফৰগেট দ্য এপ্লিকেশ্যন ID, ফৰগেট এপ্লিকেণ্ট ID এটা অপশ্যন তাত আপোনালোকে পেজত পাই যাব। চ' এই পেজত গৈ আপোনালোকে দেখিব যে নিজৰ বেংক একাউণ্ট ডিটেইলছ তাত ভৰাব লাগে, লগতে কেপচা দিলে আপোনালোকে এই মেছেজ এটা OTP পাই যাব। চ' এপ্লিকেশ্যন ID হ'ল, ৰিনিউৱেল ID হ'ল। চ' আপোনালোকে বেংক একাউণ্ট নাম্বাৰ এনেকৈ ইউজ কৰিব লাগিব যদি এপ্লিকেশ্যন ID আপোনালোকৰ মনত নাই বা হেৰাই থাকে। চ' আৰু যদি মোবাইল নাম্বাৰ মই অলপ আগত ক'লোৱে, আমাৰ বেংক একাউণ্ট নাম্বাৰ আমি চেঞ্জ কৰিব পাৰোঁ, একেধৰণে আমি লগইন কৰাৰ পিছত আমি মোবাইল নাম্বাৰো চেঞ্জ কৰিব পাৰোঁ। চ' এই অপশ্যনখিনি আপোনালোকে ইউজ কৰিব পাৰিব মোবাইল নাম্বাৰ চেঞ্জ কৰাৰ কাৰণে। চ' আৰু বহুত ধৰণৰ প্ৰশ্ন আছে ন, এডভাৰটাইজমেণ্টৰ কথা কোৱা আছে। Would there be any provision of advertisement published by States Ministry may put up on the portal ন, চ' বিভিন্ন সময়ত আপোনালোকে পৰ্টেল যদি খুলি চায়, নতুন ধৰণৰ যিবোৰ স্কলাৰশ্বিপ আহি আছে বা বিশেষ কিছুমান স্কলাৰশ্বিপৰ এডভাৰটাইজমেণ্ট এই পৰ্টেলত আপোনালোকে পাই থাকিব। চ' এইখিনি সেইকাৰণে আমি কোৱা হৈছে যে এই যিটো ড্ৰপ ডাউন ছাৰ্ভিচেছ মেনু যিটো এভেইলেবল আছিলে, মই কৈছিলোঁ ছাৰ্ভিচেছ আপোনালোকক দেখাইছিলোঁ ইয়াত, আৰু এবাৰ দেখাই দিওঁ। ছাৰ্ভিচেছ মেনু আপোনালোকে চাব পাৰে, ইয়াত কি কি ছাৰ্ভিচ দিয়া হয়, বা হোম পেজত গৈ আপোনালোকে লেটেষ্ট আপডেট কি চলি আছে, ইয়াতে আপোনালোকে গোটেইখিনি গম পাব। চ' এইটো আছিলে বিভিন্ন ধৰণৰ এপ্লিকেশ্যনৰ কথা। আৰু যদি আপোনালোকে কলেজৰ যিটো DIC কোড হয় বা AISSG কোড হয় ন, সেইটো যদি জানে, সেইটো আপোনালোকে কলেজৰ এড্ৰেছ ইয়াত যদি কোডটো মাৰি দিয়ে, আপোনালোকে কলেজৰ নাম তাতে ওলাই থাকিব, আৰু এই AISC কোড বা DIC কোড আপোনালোকে কলেজৰ অফিচৰ পৰা সংগ্ৰহ কৰি ল'ব পাৰে।
So what kind of search facilities provided to institute district during registration process no so কোনো ধৰণৰ আপোনালোকে বহুত ধৰণৰ সাৰ্চ মানে বিভিন্ন স্কিমক লৈ কিনে সাৰ্চ কৰিব পাৰে স্কিমৰ কি এলিজিবিলিটি আছে কি সুবিধা আছে গোটেইখিনি পোৰ্টেলত এই সুবিধাখিনি দিয়া হয় আৰু এটা ইম্পৰ্টেন্ট প্ৰশ্ন হয় কোনবোৰ ফিল্ড আমি এডিট কৰিব নোৱাৰো বিশেষকৈ আধাৰ নম্বৰ আৰু এনৰোলমেন্ট আইডি সো বাৰে বাৰে কোৱা হৈছে যে আধাৰ নম্বৰ আৰু এনৰোলমেন্ট আইডি ভৰাওঁতে খুবেই সাৱধানতা অৱলম্বন কৰিব লাগিব খুব কেয়াৰফুলি আমি ভৰাব লাগিব যাতে এইটো আমি ভুল নকৰো বিকজ ইট cannot be edited so which of the field the institute can edit in a application তাৰ পিছত প্ৰশ্ন হয় ইনষ্টিটিউটে আপোনালোকে ফৰ্ম ফিল আপ কৰিলে তাৰপিছত ইনষ্টিটিউটে যেটো ভেৰিফাই কৰিব লগা হয় ইনষ্টিটিউটে কি এডিট কৰিব পাৰে the institute can only edit the fees details fee detail থাকে হেইটোহে এপ্লিকেশনত মানে ইনষ্টিটিউটে এডিট কৰিব পাৰে আৰু from 2021 মানে এই বছৰৰ পৰা কি হয় applicants are not required to fill the fee কোনো fee details এবাৰ আমাৰ প্ৰয়োজন নহয় instead it will be filled up by the institute নিজে fill up কৰিব যে আপোনালোকক কিমান ফিজ যেটো কোৰ্সত আপোনালোকে পঢ়ি আছে ফিজ কিমান হয় গোটেইখিনি একচুয়ালি ইনষ্টিটিউটে fill up কৰা সুবিধা এই বছৰৰ পৰা দিয়া হৈছে so during application verification at the institute level the fee in the online application form will be auto populated using the details available in the institute's profile so এখিনি ইনষ্টিটিউটৰ কাম হয় তেওঁলোকে নিজে কৰিব the rest of the details can only be updated modified by the applicant only বাকি আপোনালোকৰ যিমান ডিটেইলছ আছে এড্ৰেছ হওক বা অন্যান্য ধৰণৰ ডিটেইলছ অকল এপ্লিকেণ্টে মানে আপোনালোকেহে এডিট কৰিব পাৰে সো তাৰ পিছত আৰু এটা প্ৰশ্ন আমাৰ ইয়াত কোৱা হৈছে যে can the applicant apply as a fresh if he sees a renewal candidate আপোনালোক যদি নেক্সট ডে যেতিয়া স্কলাৰশ্বিপ স্কিম যেটো এবাৰ পালে আপোনাৰ প্ৰত্যেক বছৰ ৰিনিউ কৰিব লাগে ৰিনিউ কৰাৰ প্ৰয়োজনীয়তা হয় যে কাৰণ বহুত ষ্টুডেন্টৰ হয়তো পৰীক্ষাত বেক লাগি যায় কিবা কাৰণত তেওঁলোকৰ এটেনডেন্স বিলো মানে এটা ৰিকোয়াৰ্ড পাৰ্সেন্টেজ থাকে তেতিয়া তেওঁলোকে ইনষ্টিটিউটৰ পৰা এখন যেটো ৰিপৰ্ট উলিয়াব লাগে এখন ৰিপৰ্ট পাবলৈ সক্ষম নহয় সেইকাৰণে প্ৰত্যেক বছৰে আপোনালোকে ৰিনিউ আপলোড কৰিব লাগে ৰিনিউ যেটো ৰিপৰ্ট থাকে ইনষ্টিটিউটৰ পৰা সংগ্ৰহ কৰি এই ৰিপৰ্টখিনি আপলোড কৰিব লাগে আৰু ইয়াত কোৱা হৈছে যে এনেকুৱা ধৰণৰ কেণ্ডিডেটে আকৌ ফ্ৰেছকে এপ্লাই কৰিব পাৰে নেকি তো ইয়াৰ উত্তৰ হৈছে যে তেওঁলোকে নোৱাৰে কাৰণ আপোনালোকে ফ্ৰেছ কেণ্ডিডেট হিচাপে অকল এবাৰহে এপ্লাই কৰিব পাৰে যোনটো বছৰত আপোনালোকে পাছ কৰিছে প্ৰিচিডিং এক্সাম মানে এটা ধৰি লওক আপোনালোকে 2021 হায়াৰ সেকেন্ডাৰী পাছ কৰি ডিগ্ৰীলৈ গ'ল সো আপোনালোকে ডিগ্ৰীত যদি এপ্লাই কৰি আছে আপোনালোকে পৰীক্ষা 2021 হে পাছ হ'ব লাগিব বা 2020 পাছ হলে নহব যদি আপোনালোকে 21 22 যেটো মানে ইয়াৰ একাডেমিক ইয়াৰ কাৰণে এপ্লাই কৰি আছে so can the applicant withdraw his or renewal application yes যিকোনো সময়ত আপোনালোকে ফাইনাল সাবমিশনৰ আগতে যদি দেখে যদি মই এপ্লাই কৰিব নিবিচাৰে হেতু স্কিমৰ আন্ডাৰত আপোনালোকে withdraw কৰিব পাৰে before final submission only so if the applicant wants to change scholarship scheme from previous year ধৰি লওক আপুনি যোৱা বছৰ লৈছিলে OBC scholarship এই বছৰ হয়তো ইসানুদে ল'ব বিচাৰে এইখিনি পসিবল হয় নে নহয় so তেতিয়া আপুনি কি কৰিব লাগিব একে ধৰণৰ কথা এই যে এপ্লিকেট আপুনি উইথড্ৰ কৰিব লাগিব ফাইনাল সাবমিশনৰ আগতে সো উইথড্ৰ কৰাৰ পিছতহে আপোনালোকে ফ্ৰেছ স্কিম এপ্লাই কৰিব পাৰে সো আৰু কোনো ধৰণৰ প্ৰবলেম থাকিলে ইয়াত এটা ফোন নম্বৰ দিয়া হৈছে বা এটা মেইল আইডি দিয়া হৈছে মেইল আইডি মেইল কৰিব পাৰে বা যেটো টোল ফ্ৰী নম্বৰ NSP নেশনাল স্কলাৰশ্বিপ যেটো পোৰ্টেল এই টোল ফ্ৰী নম্বৰত ফোন কৰি সমস্যাখিনি তেওঁলোকে আপোনালোকক বুজাই দিব সো এই ধৰণৰ বিভিন্ন ধৰণৰ প্ৰশ্ন মনত হয় আপোনালোকে এপ্লাই কৰোঁতে খুব সাৱধানতাৰে এপ্লাই কৰিব আৰু কিবা যদি আপোনালোকে নিজে কৰিব নোৱাৰে তেতিয়া কলেজ বা ইনষ্টিটিউটৰ যিবোৰ অফিচিয়েল হ'ব তেওঁলোকৰ লগত যোগাযোগ কৰি ফৰ্ম ফিল আপ কৰি ল'ব থ্যাংক ইউ